হেরস্ত আজির পৰা কেইবছৰমান আগলৈকে মাইক বাপেকে চলি বুলি কৈছিল লৰা ছোৱালী কৈছিল যে তই ডক্টৰ নহ'লে ইঞ্জিনিয়াৰ হ'ব লাগিব কিন্তু ডক্টৰ আৰু ইঞ্জিনিয়াৰ এই দুটাই মেইন অপচন আছিল কিন্তু লক্ষ্য কৰিছে নে কেইবছৰমানৰ পৰা অসমত এই UPSC আৰু APSC যোৱাটো লাহে লাহে বাঢ়ি গৈছে বহুতে UPSC APSC APSCটো অসমৰে বাৰু UPSC ক্লিয়াৰ কৰি আছে আগতে এই যোৱাটো বিহাৰত আছিল যে বিহারের লড়া ছোৱালী বহুত UPSC ক্র্যাক করেছিল সিভিল সার্ভিসত গেছিল হাইয়েস্ট লেভেলের অফিসার হয়েছিল কিন্তু অসমত এই ট্রেন্ডটো আহি গৈছে যেটো বহুত ভাল কথা তো যেহেতু মই শিক্ষামূলক ভিডিও বনাই থাকো ভাবিছো এই UPSC আর APSC ওপৰত এটা ভিডিও বনাও যোনে যোনে ক্লিয়ার করব বিচাৰিছে UPSC APSC এই ভিডিওটো খুব ভালদরে চাওক মই আমার দাদার এখন কোচিং ইনস্টিটিউট আছে তাতেও যাম তাত ভালকে সুধিম যে কেনেকুৱা হয় বস্তুটো কেনেকুৱা ব্ৰেইনৰ চলি সেই লেভেলত যাব পাৰে মানে তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ তো মই আহিছোঁ এখেতৰ তাতে এখেতে নিজে APSC ক্লিয়াৰ কৰিছে আৰু তাৰপিছত এখন কোচিং ইনষ্টিটিউট খুলিছে তো সকলোবিলাক কথা পাতিম ছাৰহঁতৰ লগত তো মই আহি পালোঁ এয়া হৈছে বৰণ্য বৰঠাকুৰ দা হয় তো বৰণ্য দাই নিজে APSC ক্লিয়াৰ কৰিছে ক্লিয়াৰ কৰি 2014 চনতে ন স্টার্ট করেছে বরঠাকুর IAS একাডেমি তো ইয়াত মানে গাইড করে কেনেকে এজন IAS অফিসার বা APSC UPSC ক্লিয়ার করিব পারে লগতে এখেতে এনেকুয়া বিভিন্ন কিতাপও লিখিছে যে বরেণ্য বরঠাকুর IAS হোক জেনারেল স্টাডিজ হোক কিবা আপনি কিমানখান লিখিছে কিতা সাই পাঁচখন মান লিখিলো দাদা এটা আপনার ঘর নাকি মই ঘর ইয়াত থাকো আচ্ছা আচ্ছা আৰু এখেতে নিজৰ দৰে বেলেগক অফিচাৰ বনাবলৈ এই ঘৰটোতে বোলে 2014 চনৰ আৰম্ভ কৰিছিল বৰঠাকুৰ IAS একাডেমি বুলি সৰু এটা কোচিং চেণ্টাৰ আৰু তাৰপিছত ডাঙৰ হৈ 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 আজিৰ অৱস্থা পালে আজি কিমান ল'ৰা ছোৱালী আপোনালোকৰ তাতে 5,000 ল'ৰা ছোৱালী বুকুত সপোন বান্ধি এখেতৰ তাতে এডমিশ্যন লগাইছে যে UPSC বা APSC ক্লিয়াৰ কৰিব তো বলকচোন এখেতৰ ইনষ্টিটিউটত কিনো পঢ়ায় আচলতে UPSC APSC ল'ৰা ছোৱালী কেনেকুৱা টাইপত মানে ট্ৰেইনিং কৰা হয় সকলো কম ছাৰ বাইদেউসকলৰ কথাও পাতিম এতিয়া চাওক দুটা বস্তু আছে এটা APSC এটা UPSC UPSCটো নেশ্যনেল লেভেলত জানে এইটো ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যন ন হয় এনে দাদা UPSC পাছ কৰিলে কি কি চাকৰি পাব পাৰে ন এনে নৰ্মেলি UPSC পাছ কৰিলে IAS IPS IFS আচ্ছা যোনবিলাক চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰি হয় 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 সেইবিলাক পোৱা যায় আচ্ছা আৰু APSCৰ ফুল মিনিং আসাম আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যন অ APSC ক্লিয়াৰ কৰিলে কি চাকৰি পায় APSC ক্লিয়াৰ কৰিলে যেনেকৈ আমাৰ ACS অফিচাৰ হ'ব পাৰে আসাম চিভিল ছাৰ্ভিচ আসাম পুলিচ ছাৰ্ভিচ আসাম লেণ্ড এণ্ড ৰেভিনিউ ছাৰ্ভিচ হয় এতিয়া দাদা UPSC আৰু APSC আপোনালোকৰ ইয়াত কোচিংটো বেলেগ বেলেগকৈ দিয়া হয় না একেলগে দিয়া হয় বেলেগ বেলেগকৈ দিয়া হয় ওকে UPSC যোনে কৰিব বিচাৰে তাৰ কাৰণে সম্পূৰ্ণ বেলেগ APSC বেলেগ তো আমি আহি পালোঁ এখেতসকলৰ এটা বহুত আছে এখেতসকলৰ বৰঠাকুৰ IAS একাডেমি কেনেকৈ ট্ৰেইন কৰে চাওঁ আৰু আমি আহি পালোঁ হেড অফিচ তো ইয়াত বাৰু বেছি ল'ৰা ছোৱালীক নিশিকোৱা নহয় আগত আছে এখেতসকলৰ দুটা তিনিটামান আছে তো এইটো এটা আহিলোঁ ইয়াতেও চব কথাখিনি আমি জানি ল'ম যে ইয়াত কেনেকৈ কি হয় চলো ক্লাছ চলি আছে প্ৰথমতে ক্লাছৰুমৰ পৰা আহোঁ তাৰপাছত ছাৰৰ লগত কথা পাতোঁ ক্লাছৰুমত আহিছোঁ প্ৰায় 5,000 ষ্টুডেণ্ট আছে বৰঠাকুৰ IAS একাডেমিৰ কলোৱে আৰু সেই 5,000 ষ্টুডেণ্টৰ এইটো এটা সৰু বেট ছাৰো ইয়াত UPSCৰ কিমান এটা আছে হাত দেখাচোন বেলেগ চাকৰি পোৱাৰো সহজ হৈ যায় মানে বস্তুবিলাক কেনেকৈ সহজ হয় ছাৰ বাইদেউসকলে বুজাই ক'বই ক'ৰ পৰা আহিছা মই তিনিচুকীয়া ডিষ্ট্ৰিক্ট তিনিচুকীয়াৰ পৰা ইয়াত APSCৰ কাৰণে আহিছে নে বেলেগ কিবা কৰি আছে APSC কোচিঙৰ কাৰণে আহিছে তিনিচুকীয়াৰ পৰা APSCৰ কাৰণে ইয়াত ৰুম ভাড়া লৈ পঢ়ি আছে ন ৰুম ভাড়া লৈ 10 মাহৰ কাৰণে কোচিং লৈছে তো মই যিটো ভিডিঅ' ষ্টাৰ্টিঙতে কৈছিলোঁ যে এটা পৰিৱেশ আগতে অনলি ডক্টৰ ইঞ্জিনিয়াৰ মানুহে সপোন দেখিছিল কিন্তু আজিকালি এই যিটো সপোন দেখে চিভিল ছাৰ্ভিচৰ কাৰণে আগতে বিহাৰত আছিল আজিকালি অসমো তাৰমানে বহুত বেছি হৈ গৈছে এইটো বহুত এটা ভাল এটা চাইন আৰু সকলোবিলাক এতিয়া ক্লাছ কৰিব ছাৰ বাইদেউসকল আৰু মই ছাৰৰ পৰা জানিম একচুৱেলি UPSC APSC কিয় ইমান পপুলাৰ কি আছে আমাৰ মাজত ইয়াৰ মৃত্যুঞ্জয় ছাৰ আছে তো ছাৰ মানে ছাৰে 15 বছৰৰ পৰা ষ্টুডেণ্টক APSC UPSCৰ কোচিং কৰি আছে ছাৰ এটা কওকচোন এনে UPSC কিমানটামান পোষ্ট ওলায় প্ৰতি বছৰে এনে এভাৰেজ ধৰক এভাৰেজ যদি আমি কওঁ UPSCৰ এনে আমাৰ 550-600 মান পোষ্ট ওলায় এতিয়া ধৰক এজন ল'ৰাই UPSCৰ কাৰণে তৈয়াৰী কৰি আছে তাৰপিছত ধৰক সি ধৰক UPSC নাপালে সেই ল'ৰাজনে APSC দিব পাৰে না নিশ্চয় পাৰে আচ্ছা নিশ্চয় পাৰে আৰু এনেকুৱা বহুত আমাৰ কেণ্ডিডেট আছেও যোনে UPSC কাৰণে প্ৰিপেয়াৰ কৰি আছিলে কৰি পেলাই তেওঁলোকে UPSC মানে কিবা ক্ষেত্ৰত মানে ক্লিয়াৰ ফাইনেল ষ্টেজত ক্লিয়াৰ নহ'ল তেওঁলোকে APSC ক্লিয়াৰ কৰিছে আৰু এতিয়া APSC ভাল ৰেংকত আছে তেওঁলোকে অফিচাৰ হিচাপে কাম কৰি আছে আচ্ছা মানে ছাৰে ক'লে APSCৰ কাৰণে কি হয় অসম বুৰঞ্জী পঢ়িব লাগে যিটো UPSCৰ কাৰণে সেইটো ভাৰত বুৰঞ্জী হৈ যায় হয় ভাৰতৰ মানে বিশ্ব বুৰঞ্জী বহুতখিনি তো অসম বুৰঞ্জী অলপ হ'লেও সহজ না ভাৰত বুৰঞ্জী অলপমান টান তো UPSCটো অলপমান টান হয় কিন্তু APSCটো অলপ সহজ হয় কিন্তু ইয়াৰ মাজতে এটা কথা আছে আপুনি ধৰক UPSCৰ
পড়িছে, এপিএসসিও পড়িছে, সব পড়িছে, কিন্তু আপনিতো চাকরি নাপাব পারে ন, কারণ কিমান লড়া ছোৱালী এটেম করে আজি ইউপিএসসির কারণে, এনে যদি ধরা যায় কিমান মান লড়া ছোৱালী এই পাঁচশোটা বস্তুর কারণে ধরে, চারি লাখৰ পৰা পাঁচ লাখলৈকে মানে কমসে কম প্রিলিমস হেৰি করে পরীক্ষা দিয়ে, তারপরা মেইনস কমসে কম 15,000-20,000 জনে মেইনস লিখে, ইউপিএসসির কথা যোনটো মই কৈ আছো, আৰু এপিএসসি ধরা কিমান মান যায়, এপিএসসিৰো হেনেকুৱা নিয়ালপৰ এতিয়া হে 2-3 লাখ মানে প্রিলিমস দিয়ে, তাই 700-800 পোষ্টৰ কাৰণে, 700-800 পোষ্ট, তো ইটস লাইক লটারি, এটো লটারির দৰে কথা, কিন্তু এইটো আপোনালোকে কৰক, এই কাৰণে কৰক, কারণ এই জ্ঞানখিনি অনলি ইউপিএসসিৰ এপিএসসিতে সীমাবদ্ধ নহয়, এই জ্ঞানখিনিৰে বেলেগ চাকৰি আপুনি পাব, নিশ্চয় নিশ্চয়, ইয়াত যে কোচিং করে এপিএসসি এপিএসসি যে লড়া ছোৱালী ইয়াত ধর নাপালে, এই জ্ঞানখিনিতে আৰু কি কি কৰিব পাৰিব, বহুত কৰিব পাৰে, তেওঁ নিজৰ কৰ্মক্ষেত্ৰত এটা মানে পুৰা এটা ফাইন টিউনিং আনিব পাৰে, তেওঁ যেনেকৈ আপুনি এজন অসমৰ এখন হিৰো হৈ গৈছে, সেইটো সেনেকুৱাই মানে বহুত নিজৰ নিজৰ ক্ষেত্ৰত যাৰ যাৰ ইণ্টাৰেষ্ট আছে সেইটো ক্ষেত্ৰত মানে যেনেকৈ বেলেগ বেলেগ পৰীক্ষা কণ্ডাক্ট কৰে গভৰ্ণমেণ্ট অফ আসামে, আৰু ৰেঞ্জাৰৰ পৰীক্ষাও কণ্ডাক্ট কৰে, বা এনেকৈ বহুত পৰীক্ষা, আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰো বহুত পৰীক্ষা আছে, এছ এছ চি আছে, আৰ আৰ বি আছে, বেংক পি অ' আছে, এইবিলাক চব পৰীক্ষা ক্লিয়াৰ কৰিব পাৰে, এন ডি এ পৰীক্ষাও আছে, যোনটো মানে গ্ৰেজুৱেট লেভেলৰ যোনটো এছ এছ বি পৰীক্ষা, সেইবিলাকতো, কাৰণ কিয় ইয়াতে অভাৰঅল আমি যিখিনি পঢ়াওঁ সেইখিনি ভালেখিনি পোষ্টত তেওঁলোকৰ কামত আহি যায়, কিছু বুজি পালে, এতিয়া ইউ পি এছ চি লওক বা এ পি এছ চি লওক বা 10 মাহমানৰ এটা কোচিং হয় মানে ইয়াত গাইড কৰে আপোনাক, ট্ৰেইনিং কৰে মানে, তো এই 10 মাহত শিকাই কেনেকুৱা, সদায় শিকাই নে ইয়াত যদি লয় আপোনালোকে সদায় ক্লাছ কৰিব লাগিব না, মাজে মাজে ল'ব লাগিব না, কি লাগিব সব কথা বুজাব, তো এজন ছাৰ আহি আছে, এখেতৰ ক্লাছ আছে, এখেত গ'ল, সেই ছাৰজনে বুজাই দিব যে এই 10 মাহত একচুৱেলি আপোনাৰ ব্ৰেইনটো কি কৰা হয় যাতে আপুনি ইউ পি এছ চি আৰু এ পি এছ চি ক্ৰেক কৰিব পাৰে, তো এয়া আছে ৰূপম ছাৰ, ৰূপম ছাৰে ইয়াত হিষ্ট্ৰী শিকায় ল'ৰা ছোৱালীখিনিক, তো ছাৰ এনে এই 10 মাহ যে ইউ পি এছ চি এ পি এছ চি কোচিং কৰে আপোনালোকে, এই 10 মাহত মানে হিষ্ট্ৰী মেথছ কি কি শিকায় মানে, 10 মাহ বুলি ক'লে যিটো ইউ পি এছ চি বা এ পি এছ চি যিটো আপোনাৰ যিটো আপোনাৰ ছাবজেক্ট হয়, যিটো এক্সাম হয়, সেই এক্সামটো আপোনাৰ ধৰক প্ৰিলিমছ থাকিব, তাৰপিছত মেইনছ থাকিব, তাৰপিছত ইণ্টাৰভিউ, তিনিটা প্ৰচেছত যায়, আপুনি প্ৰথমতে প্ৰিলিমছ দিব লাগিব, সেইটোত পাছ কৰাৰ পিছত সেই ল'ৰা ছোৱালীখিনি মেইনছত যাব, মেইনছত যাব, মেইনছত পাছ কৰাৰ পিছত তাক ইণ্টাৰভিউ হ'ব, ফাইভা নাকি বুলি কয়, হয় অঁ, এনেকুৱাকে এনেকুৱাকৈ ছাৰৰ দৰে 5টামান অফিচাৰ বহি থাকিব, আহিব পুৰা ড্ৰেছ পাতি লৈ পিনে উল্টা পাল্টা কিছুমান কুৱেশ্যন কৰা হ'ব, যিটো আমি টিভি চিভি দেখোঁ, আৰু পাছ কৰাৰ পিছত ছিলেক্ট হ'ব, এই 3টা প্ৰচেছ, তো এই 3টা প্ৰচেছৰ কাৰণেই কোচিং চেণ্টাৰ এটাই ষ্টুডেণ্ট এটাক ৰেডি কৰে, এতিয়া সপ্তাহত কেইদিন হয় মানে ক্লাছ, সপ্তাহত ক্লাছ আপোনাৰ মনডে টু ছেটাৰডেলৈকে হয়, আমাৰ সদায় ক্লাছ, সদায় ক্লাছ থাকে, আৰু ছানডে আপোনাৰ উইকেণ্ড ক্লাছ থাকে, যিখিনি মানে সদায় মানে স্কুলৰ দৰে নাই, স্কুলৰ দৰে সদায় মানে পঢ়িব লাগিব ন, কাৰণ আপোনাৰ মেইনছত 1500 মাৰ্কছ, আপুনি 10 মাহত 1500 মাৰ্কছ কেনেকৈ আপুনি প্ৰেক্টিকেলি পচিবল নহয় ন, ৰেগুলাৰ ষ্টাডি কৰিবই লাগিব, তো আমি ক্লাছটো সেনেকৈ ৰেগুলাৰ কৰাওঁ, পৰীক্ষা এখন পেপাৰে হয়, এতিয়া প্ৰিলিমছ বুলি ক'লে 2খন পেপাৰ থাকে, আচ্ছা, তাত জাষ্ট এম চি কিউ টিক কৰিব লাগে, অ'কে, প্ৰিলিমছটো ক্লিয়াৰ হোৱাৰ পিছত থাকিব মেইনছ, মেইনছত আকৌ আপোনাৰ থাকিব 6খন পেপাৰ, আৰু 1খন পেপাৰ থাকিব 250 মাৰ্কছ, 250 × 6 1500 মাৰ্কছ, তো 1500 মাৰ্কছ লিখিব লাগিব, লিখিব লাগিব, টিক্স ইণ্ডিয়া নহয়, নহয় নহয়, এইটো প্ৰিলিমছত, টিক্স ইণ্ডিয়াটো প্ৰিলিমছত হয়, মেইনছত লিখিব লাগিব, লিখিব লাগিব 1500 মাৰ্কছ লিখিব লাগিব, কিমান ঘণ্টা টাইমত, আমি কলেজত লিখিছিলোঁ ধৰক 80 মাৰ্কছ 3 আৱাৰ, এতিয়া 250 মাৰ্কছ উইদিন আ 3 আৱাৰ, তো ডিফাৰেঞ্চটো চাওক, বহুত স্পীডত লিখিব লাগিব, বহুত স্পীডত লিখিব লাগিব, আৰু যিটো লিখিলেও নহ'ব নহয়, উল্টা পুল্টা লিখি লাভ নাই, অ'কে অ'কে, তো যিটো সুধিছে সেইটো লিখিব লাগিব, কোৱালিটি ৰাইটিং লাগিব, তো সেইখিনি কামে আমি ইয়াত কৰাওঁ, যে সুদিন একদম ষ্টাৰ্টিঙৰ পৰা, এনেকুৱা নহয় যে আমাৰ প্ৰিলিমছটো বেলেগ, যে প্ৰিলিমছ হৈ গ'ল আকৌ মেইনছৰ কাৰণে, আফটাৰ প্ৰিলিমছ মেইনছৰ কাৰণে কিমান টাইম দিছে, 2 মাহ 60 days বা 65 days, তো প্ৰেক্টিকেলি পচিবলে নহয় 65 days আপুনি 1500 মাৰ্কছটো প্ৰিপেয়াৰ কৰাটো, তো যোনদিনা এটা ষ্টুডেণ্টে ফাৰ্ষ্ট ষ্টাৰ্টিঙৰ পৰা আমাৰ তাত এডমিশ্যন লয়, আমি সেইদিনাৰ পৰাই প্ৰিলিমছ কেনেকৈ হ'ব, মেইনছত কি লিখিব লাগিব, এই ষ্টাৰ্টিঙৰ পৰা আমাৰ কৰোৱা হয় গোটেইখিনি, তো বুজি পালে কিমান এটা টান পৰীক্ষা হয় এইটো, এয়া পৰিচিলা বাইদেউ আছে, তো বাইদেউ শেষৰ এটা কথা কওকচোন, যে কেনে কি পাছ কৰাৰ পিছত ইয়াত মানে এডমিশ্যন ল'ব পাৰে, ইয়াতে আমি কোচিংহে কৰাওঁ, কোচিংটো আপুনি 10+ কৰি পেলাইও আহিব পাৰে বা 12+ কৰিলেও আহিব পাৰে, আজিকালি যিটো ট্ৰেণ্ড চলিছে সেইটোত আপোনাৰ মেট্ৰিকৰ পিছতো আমাৰ তাত কলজ আহে যে আমি কোচিং ল'ব পাৰোঁ নেকি, বা হায়াৰ ছেকেণ্ডেৰী পিছতো আহে, কাৰণ আমি কোচিং কৰাম, কোচিংটো আপুনি পেৰেলেলি হায়াৰ ছেকেণ্ডেৰী পৰাও লৈ থাকিব পাৰে, কাৰণ গ্ৰেজুৱেশ্যনৰ পিছত আপুনি এ পি এছ চি বা ইউ পি এছ চি এক্সামৰ কাৰণে কোৱালিফাই কৰিব লাগে আচলতে, ঠিক আছে, তো আপুনি হায়াৰ ছেকেণ্ডেৰীৰ পিছৰ পৰা আহিব পাৰে আমাৰ তাত,
UPSC বা APSC পরীক্ষা দিব লাগিলে আপোনাৰ 21 বছৰ হ'ব লাগিব হয় গ্ৰেজুয়েচন পাস কৰিব লাগিব এইটো আছিল ভিডিঅ' কৰিব আৰু অলপ আছে আপোনালোকে এনেকে বৰঠাকুৰ IAS একাডেমিত নাম ভৰ্তি কৰিব পাৰে UPSC APSC যদি মনত থপোন আছে এতিয়াৰ ফিজ বিলাক কেনেকুৱা হয় কোচিং সেন্টাৰৰ মই কৈ দিছো পলক মানে এই বেলেগ এটা জয় এটো ক্লাছ কৰি আছে আমাৰ জুবিনদাৰৰ ফটো লাগি আছে বৰঠাকুৰ IAS একাডেমি এইটো একেটকলৰ অফিচ এয়া জুৰত জুৰদৰ ইয়াতে এতিয়া ফিজ বাৰু কিমান লাগে ইয়াত দশমা কোচিং কৰিবলৈ এইটো জানি লওক কাৰণ এটা সম্পূৰ্ণ যিহেতু সেয়ে বনাইছোঁ তো এয়া আছে কি না জয়শ্ৰীয়ে বুজাই দিব যে APSCৰ কাৰণে কিমান টকা UPSCৰ কাৰণে কিমান টকা তো UPSCৰ কাৰণে 60,000 APSCৰ কাৰণে 50,000 ইয়াত চব থাকিব বোলে ইনক্লুড থাকিব কিতাপখিনি আমাৰ আৰু টেষ্ট চিৰিজখিনি প্ৰিলিমছ আৰু মেইনছৰ ইনক্লুড থাকিব আৰু আপোনাৰ ক্লাছৰুমছবোৰ মানডে টু ফ্ৰাইডে হয় আৰু এদিনত আমি তিনিটাকৈ ক্লাছ দিওঁ যিসকলে বেলেগত কিবা কাম কৰি আছে তেওঁলোকৰ কাৰণে উইকেণ্ড বেটছ আছে মানে ইভিনিং কিবা কৰে নেকি ক্লাছ হয় হয় আমাৰ উইকেণ্ডৰ সুবিধা আছে উইকেণ্ড হ'লে ছেটাৰডে আৰু ছানডে হয় ছেটাৰডে ইভিনিং হয় তাৰ কাৰণে পইচাটো কম হ'ব নেকি অলপ নহয় নহয় একেখিনি হয় কাৰণ আমি সুবিধা গোটেইখিনি একেই দিওঁ যে আচ্ছা আচ্ছা আৰু ইভিনিং বেটছ আছে 5:30 to 7:30 আৰু এটা অনলাইনৰ সুবিধা আছে যিটো আফটাৰ 7 যিকোনো টাইমত ষ্টাৰ্ট হয় তো এইটো আছিল ভিডিঅ' এইখন একাডেমিৰ পৰা হাজাৰ হাজাৰ ল'ৰা ছোৱালীয়ে পালে এতিয়ালৈকে আৰু পাওক এই বছৰ যিটো প্ৰিলিমছৰ হেৰি দিলে ৰিজাল্ট দিলে ৰিজাল্ট কেনেকুৱা হৈছে আপোনাৰ এবাৰতো আমাৰ ভালেখিনি ষ্টুডেণ্ট ওলাইছে 4,120 ষ্টুডেণ্ট ওলাইছে আমাৰ প্ৰিলিমছৰ তো কিমান ষ্টুডেণ্টে দিছিল এবাৰ আপোনাৰ ভালেখিনি ভেকেঞ্চিও আছিলে 952 ভেকেঞ্চি আছিলে তো তাৰ ভিতৰৰ আপোনাৰ এৰাউণ্ড 11,000 ছিলেক্ট হৈছে প্ৰিলিমছৰ কাৰণে কিন্তু তাৰ মাজত আমাৰ 4,120 ষ্টুডেণ্টছ গোটেইখিনি মিলি পেলাই আমাৰ ছিলেকশ্যন এটা হৈছে তো বাই বাই আৰু এটা কথা এয়া হৈছে গুৱাহাটীৰ গান্ধী বস্তি তো একমাহ দুইমাহৰ ভিতৰতে বৰঠাকুৰ IAS একাডেমিটো ইয়াত আহিব মানে ইয়াত বিল্ডিং বনাইছে নতুনকৈ এইটো মস্ত ডাঙৰ বিল্ডিং আৰু আৰু ইয়াত বোলে এটা সাই বাবাৰ মন্দিৰো বনাব যিটো হৈছে গান্ধী বস্তিৰ প্ৰথম সাই বাবাৰ মন্দিৰ হ'ব ইয়াতে তো সাই বাবাৰ বহুত ডাঙৰ ভক্ত দাদা সেয়ে আৰু এটা কথা কোৱাই নাই দাদাৰ দেউতাক তেখেতো এজন IAS অফিচাৰ আছিল বৰ্তমান তেখেত নাই আৰু তো তেখেতৰ ল'ৰাও সেয়ে আৰু দাদা বাই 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 আৰু এটা কথা এই বৰঠাকুৰ IAS একাডেমিৰ পৰাই এখন কিবা চিনেমা বনাই আছে এই টীমটোই ফুটো চিনেমা দা ফিয়াৰ নাকি একদম পুৰা ভূতৰ থ্ৰিলাৰ একদম যাতে সবে চাই তুমি ভূত লিড এক্ট্রেস তুমি ডাইরেক্টর আইব বাকি আছে সাসপেন্স এটা সে এটা কোটা আইব এটা সিনেমা হলো নাই নাই তো আমার ইউটিউবত আইব অ্যাওয়ার্ডৰ কারণে আমি দিম কিহৰ কারণে অ্যাওয়ার্ড আচ্ছা অ্যাওয়ার্ডৰ কারণে ও মজা সাবো আপোনালোকে দা ফিয়ার পুনৰ ইয়াতে ভিডিও খতম বৰঠাকুৰ IAS একাডেমি যদি আপুনি কোচিং লব বিচাৰে ছেশনত নাম্বাৰ আছে ডক বাই বাই